অনা হ'ল উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল আৰ্থিক দিনতা যে হেঙাৰ হ'ব নোৱাৰে সেয়া আকৌ পুনৰ প্ৰমাণ কৰি দেখুৱালে এগৰাকী ছাত্ৰীয়ে মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ জাজৰি অঞ্চলত আৰু জাজৰি বগৰীগুৰি এগৰাকী ছাত্ৰীয়ে আৰ্থিক দিনতাক দূৰ কৰি পেলাই ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে এক উন্নত ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে জাজৰি ব্যক্তিগত খণ্ডৰ বিদ্যালয় গ্ৰীণ ভেলী পাব্লিক স্কুলৰ ছাত্ৰী সেইগৰাকী তেওঁ আমাৰ লগত আছে পোনে পোনে আমি তেওঁৰ লগত কথা পাতিম যিহেতু তেওঁৰ পিতৃ আমি জানিব পৰা তেওঁৰ পিতৃয়ে পকা মিস্ত্ৰী কাম কৰে তাৰপিছতো তেওঁ গ্ৰীণ ভেলী পাব্লিক স্কুলত পঢ়ি তেওঁ এক উন্নত ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে পোনপ্ৰথমে তোমাক অভিনন্দন জ্ঞাপন কৰিলোঁ ধন্যবাদ

আছিল ছাত্ৰীগৰাকী আচলতে মায়া সেনাপতি তেওঁৰ নাম আৰু মায়া সেনাপতিয়ে আচলতে জাজৰি অঞ্চললৈ এক সফলতা কঢ়িয়াই আনিছে বুলি ক'ব লাগিব তাৰ লগে লগে ক'ব লাগিব যে যিখন গ্ৰীণ ভেলী পাব্লিক স্কুল সেই পাব্লিক স্কুলখনে তেওঁক সম্পূৰ্ণ দুটা বছৰ তেওঁলোকে অধ্যয়নৰ বাবে সুবিধা কৰি দিছিল কোনো ধৰণৰ মাচুল লোৱা নাছিল আৰু তাৰপিছত তেওঁলোকে সম্পূৰ্ণ তেওঁৰ পঢ়া খৰচ বহন কৰিছিল আৰু তাৰ যাৰ জৰিয়তে আজি সফলতা লাভ কৰিব সফল সক্ষম হৈছে মই পোনে পোনে গ্ৰীণ ভেলী পাব্লিক স্কুলৰ অধ্যক্ষ আছে কি ক'ব আচলতে যিহেতু তেওঁ মেট্ৰিকত যেতিয়া পাছ কৰিছিলে তেতিয়া তাইৰ ছোৱালীজনী ভালেই লাগিছিল মানে পঢ়াত ভাল হ'ব নিচিনা লাগিছিল আৰু যেতিয়া আমি তেওঁ আমাৰ স্কুললৈ আহিছিলে এডমিশ্যন ল'বৰ কাৰণে তেতিয়া ক'লে যে তেওঁ আৰ্থিকভাৱে অকণমান দুৰ্বল হয় তেতিয়া আমি ক'লোঁ যে হ'ব তুমি একো চিন্তা কৰিব নালাগে তুমি খালী পঢ়া এটা ভাল ৰিজাল্ট কৰি দিবা আৰু আমি সেই হিচাপে আৰু আমি তেওঁক পঢ়া শুনা আগবঢ়াই নিবলৈ যথেষ্টখিনি আমাৰ টিচাৰে সহায় কৰিলে তেওঁক বহুতখিনি সহায় কৰিলে বন্ধ দিনতো আমাৰ শিক্ষকসকলে মাতি পিনে তেওঁলোকক ক্লাছ কৰিছিলে আৰু সেইটো কাৰণে তেওঁলোকেতো বেলেগ একো টিউশ্যনো লোৱা নাই যিহেতু টিউশ্যন ল'বলৈ তেওঁলোক সক্ষমো নহয় বাৰু আৰু আমাৰ টিচাৰসকলে বহুত সহায় কৰিছে আৰু গ্ৰীণ ভেলী পৰিয়ালৰ হৈ মানে মই তেওঁকো আৰু তেওঁলোকৰ গোটেই টিচাৰসকলকো মই ধন্যবাদ জনাইছোঁ এশ শতাংশ ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে আমাৰ যিগৰাকী যিকেইগৰাকী ছাত্ৰ ছাত্ৰীয়ে ইয়াত এপেয়াৰ কৰিছিলে সকলোখিনিয়ে পাছ কৰিছে গোটেইখিনি তাৰ মাজত হেৰি দুগৰাকীয়ে ষ্টাফ পাইছে ফাৰ্ষ্ট ডিভিজন আৰু ছেকেণ্ড ডিভিজন আছে আছে আৰু সকলোখিনিয়ে পাছ কৰিছে সেইটোৱে আমি বিশেষ সুখী মানে সকলোবিলাকেই যে পাছ কৰি গ'লে সেইটোৱে আমি ভাল সুখী হৈছোঁ ধন্যবাদ এয়া আছিল বিদ্যালয়খনৰ অধ্যক্ষ আচলতে তেওঁ কৈছে তেওঁলোকৰ এইবাৰ যি ফলাফল হৈছে এশ শতাংশ উৎ উত্তীৰ্ণ হৈছে আৰু তাৰ লগতে আৰ্থিকভাৱে দুৰ্বল এগৰাকী ছাত্ৰীক তেওঁলোকে বিনা খৰচত পঢ়াইছিল আৰু তেওঁ বৰ্তমান আমাৰ লগত উপস্থিত আছে তেওঁৰ প্ৰশাসনিক বি বিষয়া হোৱাৰ মন আৰু তেওঁৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিলোঁ